নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি এই চেনেলৰ ভিডিঅ'ৰ বিষয়বস্তু বা টপিকটো হৈছে যে ইণ্টাৰমিডিয়েট সুইচ কানেকশ্যন অৰ টু ৱে সুইচ কনভাৰ্ট ইনটু ইণ্টাৰমিডিয়েট সুইচ এইটো আপোনালোকে দেখিছে এটা টু ৱে সুইচ এনেকুৱা দুটা টু ৱে সুইচ সহায়ত আমি এটা সুইচ বনাই ইণ্টাৰমিডিয়েট সুইচৰ কি ধৰণে কানেকশ্যন কৰা হয় আজি এই গোটেই কথাখিনি শিকিম ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেইখিনি কথা অতি ভালদৰে বুজি পায় আৰু যদি এই চেনেলটোলৈ প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব এই ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি এই ভিডিঅ'টো ভাল লাগে আপোনালোকৰ বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ তাৰ কাৰণে মই এটা সাৰ্কিট ডায়াগ্ৰাম আঁকি ৰাখিছোঁ এইটো আপোনালোকে দেখিছে এটা সাৰ্কিট ডায়াগ্ৰাম এনেকুৱা টু ৱে সুইচ চাৰিটা সহায়ত আমি যেটো ইণ্টাৰমিডিয়েট সুইচৰ কানেকশ্যন আমি শিকিম এইটো এটা এই দুটা একেলগ কৰি এটা বনাইছোঁ আৰু এইটো এটা টু ৱে সুইচ টোটেল চাৰিটা সুইচৰ সহায়ত আমি কানেকশ্যন কৰিম এতিয়া হ'ল এইটো প্ৰথম সুইচ হিচাপে লৈছোঁ ইয়াত মেইন ফেজডাল আহি মাজৰ পইণ্টটোত সোমাইছে আৰু এই ওপৰৰ পইণ্টটোৰ পৰা এই টু ৱে সুইচৰ 2 নম্বৰ টু ৱে সুইচটোৰ ওপৰ পইণ্টটোলৈ দিছোঁ আৰু ইয়াৰ তলৰ পইণ্টটোৰ পৰা 2 নম্বৰ সুইচৰ তলৰ পইণ্টটোলৈ দিছোঁ আৰু এই টু ৱে সুইচটা একেলগ কৰি ক্ৰছ কানেকশ্যন আমি কৰিছোঁ আৰু ইয়াৰ ওপৰৰ সুইচটোৰ পৰা সুইচটোৰ ওপৰ পইণ্টৰ পৰা এই যেটো আমি ক্ৰছকে কৰিলোঁ এই ক্ৰছকে কৰাটোৰ মাজৰ পইণ্টটোত ফেজ লাইনটো আমি লগাইছোঁহি আৰু লাষ্টৰ সুইচটোৰ তলৰ পইণ্টটোৰ পৰা এই যেটো আমি একেলগ কৰি পেলালোঁ ক্ৰছকে তাৰ মাজৰ পইণ্টটো এটা ফেজ আহি লগাইছোঁহি আৰু লাষ্টৰটোৰ পৰা লেম্পলৈ মেইন ফেজটো গৈছে আৰু নিউট্ৰেলটো লেম্পত এক্সট্ৰাকৈ লাগিছে সুইচত কোনো কাৰণত নিউট্ৰেল নালাগে এতিয়া আমি প্ৰেক্টিকেলি গোটেই কানেকশ্যনটো কৰি চাওঁ তেতিয়া আপোনালোকে সকলোৱে ভালদৰে বুজি পাব মানে টু ৱে সুইচ দুটা একেলগ কৰি এটা আমি কৰিছোঁ এইটো একেলগে অনো কৰিব লাগিব আৰু একেলগে অফো কৰিব লাগিব আহক এতিয়া প্ৰেক্টিকেলটো কৰি চাওঁ আহক এতিয়া আমি প্ৰেক্টিকেলটো কৰি চাওঁ প্ৰেক্টিকেলৰ কাৰণে মই কানেকশ্যনটো অলৰেডি কৰি থৈছোঁ কি ধৰণে কৰিছোঁ এবাৰ চাই লওঁ তাৰপৰা কাৰেণ্ট দি চেক কৰি চাম শুদ্ধ হৈছেনে নাই আপোনালোকক কোৱাৰ দৰে মই এইটো টু ৱে সুইচ চাৰিটা লৈছোঁ যিটো চাৰ্কিট ডায়াগ্ৰামত দেখুৱাইছোঁ 1 2 3 4 আৰু এটা এইটো লেম্প লৈছোঁ এই দুটা টু ৱে সুইচ আপোনালোকে এটা দেখিবলৈ পাব যিটো মই আপোনালোকৰ চাৰ্কিট ডায়াগ্ৰামত দেখুৱাইছোঁ ক্ৰছকে এইটো ক্ৰছ কানেকশ্যন কৰিছোঁ আপোনালোকে দেখিবলৈ পাব ইয়াৰ ওপৰৰ পইণ্টটোৰ পৰা ইয়াৰ তলৰ পইণ্টটোলৈ কৰিছোঁ আৰু ইয়াৰ তলৰ পইণ্টৰ পৰা ইয়াৰ ওপৰ পইণ্টলৈ কৰিছোঁ এইটো তাৰমানে একেলগ কৰি পেলাইছোঁ এই দুইটা সুইচ একেলগে অন কৰিব লাগিব আৰু একেলগে অফ কৰিব লাগিব আৰু এইটো হ'ল আপোনালোকৰ যেটো মেইন ফেজটো আহি এই সুইচটোৰ মাজৰ পইণ্টটোত আহি লাগিছে এইটো মেইন সাপ্লাই আৰু ইয়াৰ ওপৰটোৰ পৰা চাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ আগতে ইয়াৰ ওপৰটোলৈ দিছোঁ আৰু ইয়াৰ তলৰটোৰ পৰা ইয়াৰ তলৰটোলৈ দিছোঁ আৰু ইয়াৰ মাজৰটোৰ পৰা এই সুইচটোৰ যেটো ওপৰৰ পইণ্ট আছে এইটো আপোনালোকে দেখিছে এইটো ওপৰৰ পইণ্ট ইয়াৰ লগত আমি ফেজটো লগাইছোঁ আৰু ইয়াৰ মাজৰ পইণ্টটোৰ পৰা এই লেম্পটোলৈ কানেকশ্যন কৰিছোঁ এতিয়া আপোনালোকে প্ৰেক্টিকেল সুইচটো দি পেলাই কানেকশ্যনটো দি চাওঁ এতিয়া কাৰেণ্টটো গ'লে আপোনালোকে গম পাব কানেকশ্যনটো শুদ্ধ হৈছেনে নাই এতিয়া মই মেইন সুইচটো ইয়াত দিলোঁ দিয়াৰ লগে লগে সাপ্লাই সুইচটো অন কৰিলোঁ তাৰপৰা এই লাইটটো দিছোঁ দিয়াৰ লগে লগে এইটো লাইট জ্বলিছে দেখিছে এই দুটা লাইট একেলগে দবাই দিলোঁ অফ কৰি দিলোঁ আকৌ এই দুটা এইটো অন কৰিছোঁ প্ৰত্যেকটো লাইট বেলেগে এবাৰ এবাৰ জ্বলাইছোঁ এবাৰ এবাৰ নুমাব পাৰিছোঁ মানে এই কানেকশ্যনটো এনেকুৱা ঠাইত কৰা হয় য'ত চিৰি আছে বা দীঘলীয়া পদূলি এনেকুৱা ঠাইত আপোনালোকে ইণ্টাৰমিডিয়েট সুইচৰ কানেকশ্যন কৰা হয় এই দুটা খালি একেলগে অন কৰিব লাগিব আৰু একেলগে অফ কৰিব লাগিব এই দুইটা কাম একেলগে কৰিব লাগিব এই দেখিছেনে এইটো অফ কৰিলোঁ কিন্তু অফ হোৱা নাই এই দুইটা আমি একেলগে কৰিব লাগিব এইটো একেলগে অন কৰিব লাগিব আৰু একেলগে অফ কৰিব লাগিব এইটো অন কৰি এইটো লাইটটো জ্বলালোঁ আকৌ এই দুটা অফ কৰিলোঁ আকৌ এইটো অন কৰিলোঁ এনেধৰণেই আপোনালোকে ইণ্টাৰমিডিয়েট সুইচৰ কানেকশ্যন ঘৰতে অতি সহজে কৰি ল'ব পাৰিব আশা কৰোঁ এতিয়া বুজি পালে ইণ্টাৰমিডিয়েট সুইচৰ কানেকশ্যন কি ধৰণে কৰা হয় আপোনালোকে নিশ্চয় এতিয়া বুজিব পাৰিলে যে ইণ্টাৰমিডিয়েট সুইচৰ কানেকশ্যন টু ৱে সুইচৰ সহায়ত কি ধৰণে কৰা হয় এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ঘৰতে অতি সহজে নিজে কৰি ল'ব পাৰিব কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান মাতি আনি নকৰালেও
হ'ব তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ